হাইলাকান্দিত নৰধমৰ জঘন্য কাণ্ড 25 বছৰীয়া যুৱকৰ কামনাৰ বলি হল এগৰাকী তৃতীয় শ্ৰেণীৰ ছাত্ৰী 10 বছৰীয়া ছোৱালীজনীক ধৰ্ষণ প্ৰতিবেশী যুৱকৰ হাইলাকান্দি জিলাৰ আলগাপুৰ সমষ্টি সন্দীপুৰ এলেকাত সংঘটিত হয় এই লজ্জাজনক ঘটনা এসকে ৰাইট অসামৰিক হাসপাতালত চিকিৎসাৰ বাবে লৈ অহা হয় তাৰ পিছতে সংকটজনক অৱস্থাত শিলচৰ চিকিৎসা মহাবিদ্যালয় আৰু হাসপাতালত প্ৰেৰণ কৰা হয় বৰ্তমান সংকটজনক অৱস্থা এছএমচিএইচত চিকিৎসাধীন হৈ আছে ছোৱালীগৰাকী অৰ্থাৎ শুকুৰবাৰে সন্ধিয়া সংঘটিত হয় এই লজ্জাজনক ঘটনা ইতিমধ্যে নিখাৰ ভিতৰতে হাইলাকান্দি আৰক্ষী গ্ৰেপ্তাৰ কৰে অভিযুক্ত যুৱক বাহাৰুল ইছলামক এই ঘটনা কেন্দ্ৰ কৰি উত্তেজনাময় পৰিস্থিতি বিৰাজ কৰিছে আলগাপুৰ এলেকাত ৰাতি 21 বজাত আটক কৰিছিল হয় জুৱাকালি আপোনাৰ এজন লোকে আহি জনালে যে তেখেতৰ ছোৱালী আলগাপুৰ থানাৰ অন্তৰ্গত এলেকাত কোনোবা এজন লৰাই মানে ৰেপ কৰিছে বুলি সেই মৰ্মে আমি এফআইআৰ এটা ললো তেখেতৰ পৰা লৈ আমি আলগাপুৰ থানা 87/22 আণ্ডাৰ সেকশন 376 আইপিসি আমি ৰেজিষ্টাৰ কৰিলো পিছত আমি গম পালো যে ভিকটিমজন মাইনৰ হয় সেই মৰ্মে আমাৰ তদন্ত চলিলে মই নিজে আমাৰ এটা টিম লৈ হাইলাকান্দিৰ পৰা মই গৈছো গৈ আমি ৰাতি প্ৰায় 10:30 11টা মান বজাত যিজন আসামি আছিল তেখেতৰ নাম হ'ল বাহাৰুল ইছলাম বয়স আনুমানিক 23-24 বছৰ হ'ব ভাটিৰ কোপা পাটটো আলগাপুৰ থানাৰ অন্তৰ্গত তেখেতক আমি কৰায়ত্ব কৰিবলৈ সক্ষম হৈছো বৰ্তমান ছোৱালীজনী শিলচৰ মেডিকেল কলেজলৈকে ৰেফাৰ কৰিছে আমি যি যাবতীয় মেডিকেল ট্ৰিটমেণ্ট আছে বা আমাৰ যিখিনি কৰিব লগা আছে এক্সামিনেশ্যন আমি এইখিনি অলৰেডি কৰিছো হাইলাকান্দিৰ পৰা কুনাল সেনৰ ৰিপৰ্ট মাই নিউজ এনি Are you planning to pursue your career in civil services? Join the most successful APSC and UPSC coaching institute in Northeast, Bhadra IAS Academy. Admissions are in process for both online and offline mode. It includes study materials, mock test, model question and answer, monthly magazine and interview guidance. Bhadra IAS Academy is well known for its excellent successful results. Last year, all the ACS toppers were from this institute securing 1st, 2nd and 3rd rank. And this year, 137 students appeared. The interview results are awaited. So hurry up and call us at 8638391721, Bhadra IAS Academy.